ফ্রেন্ড, আমি আজি এটা বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। আমি আজি যি গভৰ্ণমেণ্টৰ পৰা যি লকডাউন দিছিল, তাৰ আমি 21 দিন লকডাউন যি মানিলোঁ, তাৰ কাৰণে আমাৰ নৰেন্দ্ৰ মোদী গভৰ্ণমেণ্টৰ পৰা আমাৰ এটা চাৰ্টিফিকেট দিয়াৰ ব্যৱস্থা কৰিছে। আমি যিহেতু আমি এই 21 দিনৰ যিটো লকডাউন মানিছোঁ, তাৰ কাৰণে আমাৰ কি হৈছে, আমি অনলাইনত যাই এপ্লাই কৰিব লাগিব। এপ্লাই কৰাৰ লগে লগে এইটো হৈছে আমাৰ 21 দিনীয়া যি লকডাউন মানিছোঁ তাৰ চাৰ্টিফিকেট, এইটো আমাৰ নামৰ চাৰ্টিফিকেটটো দিছে। আমি তাৰ আৰু লিংকটো আজি পুৰা দেখুৱাই দিম, কেনেকৈ আমি এই 21 দিনীয়া লকডাউন যে মানিছোঁ তাৰ চাৰ্টিফিকেটটো কেনেকৈ আমি ওলাম, তাৰ ভেৰি চিম্পল নিয়মত কেনেকৈ ওলাব লাগিব, ৱেবছাইটটো আমি দেখুৱাই দিম, আৰু কেনেকৈ এই লাষ্টলৈকে আমি চাৰ্টিফিকেটটো পাই যাম তাক দেখুৱাম। তাৰ কাৰণে আমাৰ ভিডিঅ'টো সম্পূৰ্ণলৈ দেখক, আৰু আমাৰ ভিডিঅ'টো ক্লিক নকৰাকৈ অৰ্থাৎ নকটাকৈ গোটেই ভিডিঅ'টো চাব, যাতে ভিডিঅ'টো কমপ্লিট চালেহে বুজিব পাৰিব। আৰু যদি ইয়াৰ পৰা কিবা উপকাৰ হৈ আছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটোত ক্লিক কৰিব, যাতে নতুন নতুন ভিডিঅ' দিয়াৰ লগে লগে পাব পাৰে। এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰিম। আমি কেনেকৈ বাহিৰ কৰিব পাৰোঁ সেই চাৰ্টিফিকেটটো দেখুৱাম। এতিয়া আমি গুগলত যাম। গুগলত যাই ইয়াত টাইপ কৰিব লাগিব PLEDGE মাই গভ MY গভ GOV চাৰ্চ কৰিম। এই গভ চাৰ্চ কৰাৰ লগে লগে ইয়াত কেইবাটাও পেজ পাব। ইয়াত এইটো এতিয়া চাৰ্চ কৰিম। চাৰ্চ কৰাৰ লগে লগে কেইবাটাও ইয়াত ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে কেইবাটাও পেজ পাব, মানে লিংক পাব। তাৰে পৰা যিটো ফাৰ্ষ্টত সন্মুখত যিটো লিংক হ'ব সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তাতে কেইবাটাও ই পাব। তাৰে পৰা যিটো ষ্টে হোম যিটো আছে ৰাইট ছাইড অপেনত, সেইটো ক্লিক কৰাৰ লগে লগে ইয়াত চাব যে টেক যিটো আছে তাতে যাই ক্লিক কৰাৰ লগে লগে তাতে আমাৰ কি হ'ব, নামটো ক্লিক কৰিবলৈ দিয়া হ'ব। তাতে নামটো লিখিব শ্ৰী বা যাৰ নাম যিটো হয়, মোৰ নাম ৰাজীৱ, মই ৰাজীৱ ইয়াত ক্লিক কৰি আছোঁ, RAJIB হুছেইন HUSSAIN। আমি নামটো বহাৰ লগে লগে ইয়াত জেণ্ডাৰটো ক্লিক কৰিবলৈ দিয়া হ'ব। ইয়াত যিয়ে ফিমেল হ'লে মেল দিব, ফিমেল হ'লে ফিমেল দিব। তাৰপিছত ইয়াত ডেট অফ বাৰ্থটো দিবলৈ দিয়া হৈছে। ইয়াত ডেট অফ বাৰ্থটো দিব, সেইটো আমাৰ ডেট অফ বাৰ্থটো এতিয়া আমি দি আছোঁ 1995 ডেট অফ বাৰ্থটো দিলোঁ। এতিয়া এণ্টাৰ পিনক'ড, আমাৰ যিটো পোষ্টেল পিনক'ড হয় সেই পিনক'ডটো বঢ়াবলৈ দিয়া হৈছে। ইয়াত আমাৰ হৈছে 7813 1716, এইটো আমি বহাই দিলোঁ। এতিয়া আমাৰ ষ্টেটটো চিলেক্ট কৰিবলৈ দিয়া হৈছে, এইটো আমাৰ ষ্টেটটো চিলেক্ট কৰিলোঁ। এতিয়া আমাৰ ডিষ্ট্ৰিক্টটো অকলে আহি গ'ল, বৰপেটা হৈ গ'ল। এতিয়া আমাৰ ইমেইল এড্ৰেছটো দিবলৈ দিছে, যাৰ যিটো ইমেইল এড্ৰেছটো বহাই দিব। মোৰ ইমেইল এড্ৰেছটো হৈছে ৰাজীৱ RAJIB ৰাজীৱ হুছেইন HUSSAIN হুছেইন, আৰু ইমেইল এড্ৰেছ 919@gmail.com। এইটো আমি এতিয়া ইমেইলটো বহাম। ইমেইলটো আমাৰ যিটো হয় সেই ইমেইলটো এতিয়া আমি @gmail.comটো এতিয়া বহাই দিম। এতিয়া চাব আৰু gmail.com বহাৰ লগে লগে ইয়াৰ পিছত আমাৰ ইয়াত ৰাইট ছাইডত পাব কি পাব, এণ্টাৰ ইয়াৰ মোবাইল নম্বৰটো যাৰ যিটো মোবাইল নম্বৰ সেই মোবাইল নম্বৰটো তাৰ এইখিনিত বহাই দিব। কাৰণ এইটো ৰং মোবাইল নম্বৰ নিদিব, কাৰণ ইয়াত যিটো মোবাইল নম্বৰ দিয়া হ'ব সেইটো মোবাইল নম্বৰৰ এটা OTP যাব, সেই OTPটো আকৌ লাগিব। সেই হিচাপত কাৰে যিটো মোবাইল নম্বৰ দিব, যাতে মোবাইল নম্বৰটো যাতে মোবাইলটো অন থাকে। আৰু ইয়াৰ পিছত ইয়াত লেংগুৱেজটো চিলেক্ট কৰিবলৈ দিয়া হৈছে, সেইটো হৈছে আমাৰ লেংগুৱেজটো চিলেক্ট কৰিবলৈ দিয়া হৈছে। যি ইয়াত দুটা লেংগুৱেজ আছে, ইংলিছ আৰু হিন্দী, আমি ইংলিছ চিলেক্ট কৰি দিলোঁ। আমি যিটো লেংগুৱেজ চিলেক্ট কৰিম সেই হিচাপত আমাৰ চাৰ্টিফিকেটটো আহি যাব। এতিয়া পেজটো মৰাৰ লগে লগে এইটো এতিয়া আমাৰ চাৰ্টিফিকেটটো কমপ্লিট হৈ আছে, কমপ্লিট হৈ যাব। এতিয়া OTP এটা আহি গ'ল মোবাইলত, সেই OTPটো আমি যেতিয়া বহাই দিম, বহাই দিয়াৰ লগে লগে ইয়াত OTPটো বহা হ'ব। OTPটো বহাৰ লগে লগে আমাৰ কি হ'ব, সেই আমি ইয়াত যিটো OTP আহিব মোবাইলত সেই OTPটো আমি বহাই দি আছোঁ। বহাই দিয়াৰ লগে লগে ইয়াত চেণ্ড চাৰ্টিফিকেট ইয়াৰ মোবাইল নম্বৰ, চেণ্ড চাৰ্টিফিকেট ইয়াৰ ইমেইল এড্ৰেছ, আমি মোবাইল নম্বৰ মৰাৰ লগে লগে আমাৰ মোবাইলত চাৰ্টিফিকেটটো অলৰেডি আহি গৈছে। ইয়াত চাই আছে এইটো হৈছে আমাৰ চাৰ্টিফিকেটটো আহি গৈছে। যিয়ে ইমেইলত দিব ইমেইলত পাই যাব, মোবাইল দিলে মোবাইলত পাই যাব।
থ্যাংক ইউ আজির কারণে এইখানে, নেক্সট ভিডিও নেক্সট টাইম দেওয়া হবো, তার কারণে অপেক্ষা থাকিব, সাবস্ক্রাইব করিব, শেয়ার করিব, যাতে ভিডিও দেওয়ার লগে লগে পাব পারে। ওয়েলকাম।